নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰা আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ লখিমপুৰ জিলাৰ দশম শ্ৰেণীৰ প্ৰি ফাইনেল এক্সামিনেশ্যন 2022ৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন। আৰু যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা, আজি আমি দশম শ্ৰেণীৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন চাই লওঁ। তো 1A-ত আছে, জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত প্ৰথমবাৰ পূৰ্ণ স্বৰাজৰ দাবী উত্থাপন কৰা হৈছিল। ইয়াতে যি চাৰিটা অপশ্যন আছে তাৰে লাহোৰ অধিৱেশনটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, অসমৰ দ্ৰাসপৰ প্ৰথা নিষিদ্ধ কৰা হৈছিল, ইয়াতে চন কেইবাটাও দিয়া আছে আৰু তাৰে ভিতৰত যিটো 2 নম্বৰত আছে 1843 চন, সেইটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, অসমীয়া লিটাৰেৰী ছ'চাইটি কেতিয়া গঠন কৰা হৈছিল, ইয়াতে যি চাৰিটা অপশ্যন আছে তাৰে 3 নম্বৰ অপশ্যনটো 1872 চনত যিটো আছে সেইটোৱে হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, তলৰ কোনবিধ চিৰবিৰাজমান সম্পদ, ইয়াৰে যি চাৰিটা অপশ্যন আছে তাৰে হৈছে সূৰ্য ৰশ্মিটো ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট, পৃথিৱীৰ বৃহত্তম মহাদেশ কোনখন, এইটোতো সকলোৱে জানা, এছিয়া। তাৰপিছত নেক্সট আছে, কোচ ৰাজবংশীসকলৰ কোনটো গোষ্ঠীৰ লোক, এইটো হৈছে মংগোলীয় গোষ্ঠীৰ লোক, ঠিক আছে। নেক্সট কুৱেশ্যন আছে, তলৰ কোনজন ব্যক্তি ভাৰতীয় সংবিধান খচৰা সমিতিৰ সদস্য নাছিল, ইয়াতে যি চাৰিটা অপশ্যন আছে তাতে জৱাহৰলাল নেহৰু হৈছে ইয়াৰ শুদ্ধ উত্তৰ। ছেকশ্যন বি আছে, 2 নম্বৰ কুৱেশ্যনটো, স্বদেশী আন্দোলনৰ 3টা অৱদান উল্লেখ কৰা। 3-ত আছে, আসাম এছ'চিয়েশ্যনে ব্ৰিটিছ চৰকাৰৰ ওচৰত উত্থাপন কৰা 3টা বিষয় উল্লেখ কৰা। নেক্সট আছে, ব্ৰিটিছৰ দিনত অসমৰ কৃষকৰ দুৰৱস্থাৰ 2টা কাৰণ লিখা। বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেশী আন্দোলন নাম কিয় পাইছিল, কেতিয়া স্বদেশী আন্দোলনৰ সামৰণি পৰিছিল। নেক্সটো আছে, দ্বিতীয় ঘূৰণীয়া মেজমেল কোন চনত অনুষ্ঠিত হৈছিল, কোন কংগ্ৰেছ নেতাই এই মেলত প্ৰতিনিধিত্ব কৰিছিল। নেক্সট আছে, ওজাপালিৰ 2টা ভাগৰ নাম লিখা। সংগীত নাটক অকাডেমি বঁটা লাভ কৰা এজন ওজাপালি শিল্পীৰ নাম লিখা। নেক্সট কুৱেশ্যনটো আছে, অসমত 1857-58 চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা। 9 নম্বৰটো আছে, স্বদেশী আন্দোলনত অসমৰ ভূমিকা সম্পৰ্কে এটি খতিয়ান দাঙি ধৰা। নেক্সট কুৱেশ্যনটো আছে, আইন অমান্য আন্দোলনৰ মূল লক্ষ্য কি আছিল, এই আন্দোলনৰ 2টা বৈশিষ্ট্য লিখা। নেক্সট আছে, অসমৰ ধৰ্মীয় বিবিধতা আৰু সংহতিৰ বিষয়ে তোমাৰ মতামত আগবঢ়োৱা। নেক্সট আছে, সম্পদ আৰু সম্পত্তিৰ 2টা পাৰ্থক্য লিখা, মৰুকৰণ বুলিলে কি বুজা। 2011 চনৰ লোকপিয়ল অনুসৰি অসমত প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ নগৰৰ সংখ্যা কিমান। অসমত জনসংখ্যা বৃদ্ধিৰ 2টা কাৰণ লিখা। সম্পদ সংৰক্ষণৰ 4টা পদ্ধতি সম্পৰ্কে চমুকৈ লিখা। অসমৰ জলসম্পদৰ বিষয়ে চমুকৈ লিখা। পৃথিৱীৰ মুঠ জনসংখ্যাৰ 90% উত্তৰ গোলাৰ্ধত থোপ খাই আছে কিয়। পেঞ্জিয়াত 2টা ভাগত বিভক্ত হোৱাৰ পিছত কোন 2টা ভূখণ্ডৰ সৃষ্টি হৈছিল। মহাদেশীয় বিস্থাপন সূত্ৰ অনুসৰি পৃথিৱীৰ অৱস্থা আদিতে কেনে আছিল। পানী প্ৰদূষণ কি আৰু ই কেনেকৈ হয় লিখা। অসমৰ এখন মানচিত্ৰ অংকন কৰি তলত দিয়া ঠাইসমূহৰ নাম সহকাৰে বহুৱা। নুমলীগড় তেল শোধনাগাৰ, বগীবিল দলং, মানস ৰাষ্ট্ৰীয় উদ্যান। ৰাষ্ট্ৰসংঘ কেতিয়া গঠন কৰা হৈছিল, ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। 24-ত আছে, সংগতিবিহীন অভাৱে বিনিময় প্ৰথাত কিদৰে সমস্যাৰ সৃষ্টি কৰে। 25-ত আছে, অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ 2টা প্ৰধান পাৰ্থক্য লিখা। ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগকেইটাৰ নাম লিখা। নেক্সট আছে, মুদ্ৰাৰ 3টা অসুবিধা চমুকৈ লিখা অথবা মুদ্ৰাৰ 3টা কাৰ্য চমুকৈ লিখা। 28-ত আছে, ভাৰতবৰ্ষৰ অৰ্থনৈতিক সংস্কাৰ প্ৰৱৰ্তনৰ 3টা মূল কাৰণ চমুকৈ লিখা। 29-ত আছে, ভাৰতবৰ্ষৰ সংসদীয় পদ্ধতিৰ চৰকাৰৰ 4টা উল্লেখযোগ্য বৈশিষ্ট্য ব্যাখ্যা কৰা অথবা ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত সংবিধানৰ আদৰ্শ কেনেদৰে প্ৰতিফলিত হৈছে চমুকৈ লিখা। তো নেক্সট
আৰু নাই আভ্যন্তৰীণ মূল্যায়নৰ 10 নম্বৰ আছে। গতিকে এইখনেই আছিলে আজিৰ সমাজ বিজ্ঞানৰ পেপাৰখন। তো যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।